বন্ধুসকল, আজি আমি এই ভিডিঅ'টোত পৃথিৱীৰ সকলোতকৈ ডাঙৰ জংঘলখনৰ বিষয়ে কিছুমান কথা পাতিম। গতিকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাব। আমাজন এনেকুৱা এখন জংঘল যি পৃথিৱীৰ ভিতৰত সকলোতকৈ ডাঙৰ আৰু ভয়ানক। ইয়াত থকা গছ গছনিবোৰ ইমানেই দীঘল আৰু ঘন যে ইয়াত কেতিয়াও সূৰ্যৰ পোহৰ নপৰে, আৰু যদি বৰষুণো দিয়ে তেতিয়া সেই বৰষুণৰ পানী তলত পৰিবলৈ 10 মিনিটমান সময় লাগি যায়। এই আমাজন জংঘলত এনেকুৱা কিছুমান ভয়ানক জীৱ জন্তু পোৱা যায় যিবোৰ হয়তো আপুনি কেতিয়াও নাই দেখা। এই বৃহৎ জংঘলখন 55 লাখ কিলোমিটাৰেৰে 9খন দেশত আৱৰি আছে। আজিৰ দিনত পৃথিৱীৰ বায়ুমণ্ডলত থকা প্ৰায় 20% অক্সিজেন এই আমাজন জংঘলৰ পৰাই পোৱা যায়, আৰু সেইকাৰণে এই আমাজন জংঘলক পৃথিৱীৰ লাঞ্চ বুলিও কোৱা হয়। তেন্তে ভাবক, এইখন কিমান ডাঙৰ জংঘল হ'ব পাৰে। এই জংঘলখনত 400তকৈও অধিক বেলেগ জনজাতিৰ মানুহে বাস কৰে, যিবোৰ আমাৰ বাহিৰৰ জনজাতিৰ লগত কোনো মিল নাই। শুনামতে ইয়াত প্ৰায় 40 লাখমান মানুহ বাস কৰে। এই জংঘলখনৰ কিছুমান ভাগত এনেকুৱা কিছুমান পোক পৰুৱা পোৱা যায় যিবোৰ বহুত বিষাক্ত হয়, যিবোৰে যদি এবাৰ মানুহক কামোৰে তেন্তে মানুহ মৰিও যায়। এই জংঘলখনৰ সকলোতকৈ ডাঙৰ ভাগটো ব্ৰাজিলতে অৱস্থিত। আমাজন অকল জংঘলখনৰ নামেই নহয়, ই এখন নদীও হয়। অৰ্থাৎ ইয়াত এখন আমাজন নামৰ নদীও আছে, যিখন পৃথিৱীৰ দ্বিতীয় সকলোতকৈ দীঘল নদী হয়। এই নদীখনে আটলাণ্টিক মহাসাগৰত প্ৰতি বছৰে ইমানেই পানী দিয়ে যি বাকী ডাঙৰ নদী যেনে ব্ৰহ্মপুত্ৰ, গংগা এইবোৰ মিলিও দিব নোৱাৰে। আমাজন জংঘলত এনেকুৱা এখন নদী পোৱা যায় যিখন 6.4 কিলোমিটাৰ আৱৰি আছে। এই নদীখন বহুত ভয়ানক। ইয়াক ভয়ানক কোৱাৰ কাৰণ হ'ল যে এই নদীখনৰ তাপমাত্ৰা সদায় 86 ডিগ্ৰী চেলচিয়াছতকৈও ওপৰত থাকে, আৰু ইয়াৰে কিছু কিছু অংশত 100 ডিগ্ৰী চেলচিয়াছলৈকে হয়। গতিকে আজিৰ ভিডিঅ'টো আছিল ইমানেই, আৰু এই ভিডিঅ'টোৰ পৰা আপুনি যদি কিবা জানিব পাৰিলোঁ বুলি ভাবে বা ভৱিষ্যতে এনেকুৱা ভিডিঅ' সদায় পাবলৈ বিচাৰে তেন্তে আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ওচৰত থকা ঘণ্টা আইকনটো প্ৰেছ কৰিবলৈ একেবাৰে নাপাহৰিব। থেংক ইউ, বাই বাই, টেক কেয়াৰ।